অসমৰ ছাত্ৰ ছাত্ৰীসকল আজি এইচ এছ ফাৰ্ষ্ট ইয়াৰ লজিক এছামিছ মিডিয়াম কুৱেশ্যনটো হ'ল জ্ঞান কাক বোলে তৰ্কবিজ্ঞান পৰোক্ষ জ্ঞানৰ লগত জড়িত নে প্ৰত্যক্ষ জ্ঞানৰ লগত জড়িত প্ৰথমতে হ'ল জ্ঞান কাক বোলে উত্তৰ হ'ল যদি বহিঃজগতৰ কোনো বস্তু বা ঘটনাৰ লগত মনৰ মাজত উদয় হোৱা ধাৰণাসমূহৰ সামঞ্জস্য বা সাদৃশ্য থাকে আৰু সেই সামঞ্জস্য বা সাদৃশ্যত বিশ্বাস থাকে তেনেহ'লে তাক জ্ঞান বোলে জ্ঞানৰ মাজত তিনিটা প্ৰধান উপাদান নিহিত হৈ থাকে এক নম্বৰ কোনো বস্তু বা ঘটনা সম্পৰ্কে মনত উদয় হোৱা ধাৰণাসমূহ দুই নম্বৰ বহিঃজগতৰ অস্তিত্বশীল কোনো বস্তু বা ঘটনাৰ লগত এই ধাৰণাসমূহৰ সামঞ্জস্য বা সাদৃশ্য তিনি নম্বৰ এনে সামঞ্জস্যত বিশ্বাস এতিয়া জ্ঞানৰ এই তিনিটা উপাদানৰ যিকোনো এটাৰ অভাৱ ঘটিলে সি জ্ঞান হ'ব নোৱাৰে জ্ঞানক প্ৰধানতকৈ দুই ভাগত ভাগ কৰিব পাৰি প্ৰত্যক্ষ জ্ঞান আৰু পৰোক্ষ জ্ঞান প্ৰত্যক্ষ জ্ঞান হ'ল যে অন্য কোনো জ্ঞানৰ সহায় নোলোৱাকৈ পনপটীয়ভাৱে অৰ্জন কৰা জ্ঞানকে প্ৰত্যক্ষ জ্ঞান বোলে যেনে পঞ্চ ইন্দ্ৰীয় সহায়ত লাভ কৰা জ্ঞানক প্ৰত্যক্ষ জ্ঞান বুলি কোৱা হয় পৰোক্ষ জ্ঞান অন্য কোনো জ্ঞানৰ মাধ্যমেৰে লাভ কৰা জ্ঞানক পৰোক্ষ জ্ঞান বোলে যেনে অনুমান শব্দ আদিৰ দ্বাৰা জ্ঞান লাভ কৰা জ্ঞানক পৰোক্ষ জ্ঞান যে তৰ্ক বিজ্ঞানৰ মূল আ আলোচ্য বিষয়বস্তু হ'ল অনুমান অৰ্থাৎ পৰোক্ষ জ্ঞান তৰ্ক বিজ্ঞানৰ মূল কাৰ্য হ'ল সত্যক জনা বা উপলব্ধি কৰা আৰু জ্ঞাতৰ বিষয়ে সত্যক প্ৰমাণ কৰা গতিকে পৰোক্ষ জ্ঞানৰ লগতহে জড়িত হয় তৰ্কবিজ্ঞান তৰ্ক বিজ্ঞান পৰোক্ষ জ্ঞানৰ লগতহে জড়িত প্ৰত্যক্ষ জ্ঞানৰ লগত জড়িত নহয়